জনাই আজিৰ পাঠ আমি আৰম্ভ কৰিবলৈ লৈছোঁ আমি ইয়াৰ আগৰ পাঠত এইট পইণ্ট ফ'ৰ অনুশীলনীৰ এক নম্বৰ প্ৰশ্নৰ উত্তৰ কৰিছিলোঁ আজি আমি তাৰ পিছৰ পৰা এই প্ৰশ্নসমূহ উত্তৰ কৰিবলৈ ওলাইছোঁ প্ৰথম আমি দুই নম্বৰ প্ৰশ্নলৈকে যেতিয়া উত্তৰ কৰিছিলোঁ তিনি নম্বৰ প্ৰশ্নৰ একটো আমি চাওঁ ছাইন ছিক্সটি থ্ৰী ডিগ্ৰী প্লাছ চাইন টুৱেণ্টি চেভেন ডিগ্ৰী ডিভাইডেড বাই কচ স্কোৱাৰ ছেভেণ্টিন ডিগ্ৰী প্লাছ কচ স্কোৱাৰ ছেভেণ্টি থ্ৰী ডিগ্ৰী ইয়াক আমি পুৰক কোণৰ পুৰক কোণৰ অনুপাতলৈ আমি নিব লাগিব যিহেতু ছিক্সটি থ্ৰী আমি তালিকাৰ সহায়ত ছিক্সটি থ্ৰী ডিগ্ৰী আমি যিটো পাইছিলোঁ জিৰ' ডিগ্ৰী থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী এইবিলাকৰ ভিতৰত ছিক্সটি ডিগ্ৰীটো নাই আৰু টুৱেণ্টি চেভেন ডিগ্ৰীটো নাই ছেভেণ্টি ডিগ্ৰী নাই ছেভেণ্টি থ্ৰী ডিগ্ৰী নাই গতিকে আমি ইহঁতক পুৰক কোনো অনুপাতলৈ পৰিৱৰ্তন কৰি নিশ্চয় সৰলি কৰিব পাৰিম কাষত মালত দেখুৱাই থোৱা আছে ছাইন ছিক্সটি থ্ৰী ডিগ্ৰী ছাইন ছিক্সটি থ্ৰী ডিগ্ৰী হিচাপে আমি ৰাখিলোঁ আৰু টুৱেণ্টি চেভেন ডিগ্ৰীটোক আমি নাইণ্টি ডিগ্ৰী মাইনাছ ছিক্সটি থ্ৰী ডিগ্ৰী কৰিলে টুৱেণ্টি চেভেন ডিগ্ৰী হ'ব তেতিয়া আমি এই ছিক্সটি থ্ৰীৰ লগত সম্পৰ্কিত কৰিব পাৰিম তেনেকৈ তলৰটোত আমি কছ ছেভেণ্টিন ডিগ্ৰীটোক নাইণ্টি ডিগ্ৰী মাইনাছ ছেভেণ্টি থ্ৰী ডিগ্ৰী কৰিব পাৰিম এতিয়া আমি যিটো কৰিছোঁ যে এইটোৱেই কৰিব লাগিব এইটো কথা নাই তোমালোকে এই ছিক্স ছিক্সটি থ্ৰী ডিগ্ৰীকো পৰিৱৰ্তন কৰিব পাৰা ছিক্সটি থ্ৰী ডিগ্ৰীকো নাইণ্টি ডিগ্ৰী মাইনাছ টুৱেণ্টি ছেভেন ডিগ্ৰী কৰিব পাৰা আৰু ছেভেণ্টি থ্ৰী ডিগ্ৰীকো তোমালোকে নাইণ্টি ডিগ্ৰী মাইনাছ ছেভেণ্টিন ডিগ্ৰী কৰিব পাৰা আমি এটা কৰি দেখুৱাইছোঁ যিকোনো এটা কৰিলেই হ'ল গতিকে তাৰ পৰা আমি যিহেতু সূত্ৰ আমি জানো যে পাইছোঁ সূত্ৰমতে নাইণ্টি ডিগ্ৰী মাইনাছ থিটা ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা মানে হ'ল কছ থিটা গতিকে এই অংকটোত নাইণ্টি ডিগ্ৰী মাইনাছ ছিক্সটি থ্ৰী মানে হ'ব কোৱাৰ ছিক্সটি থ্ৰী ডিগ্ৰী তেনেকৈ তলত নাইণ্টি ডিগ্ৰী মাইনাছ ছেভেণ্টি থ্ৰী ডিগ্ৰী মানে হ'ব ছাইন স্কোৱাৰ ছেভেণ্টি থ্ৰী ডিগ্ৰী আমি পাতিব পাৰিম আমি যিহেতু সূত্ৰ পাই আহিছোঁ পুৰ কোণৰ সূত্ৰ ইয়াত কাষত মই সূত্ৰটো তোমালোকক লিখি দিছোঁ যিহেতু চাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা সমান কছ থিটা আৰু কছ নাইণ্টি ডিগ্ৰী মাইনাছ থিটা মানে হ'ল ছাইন থিটা গতিকে তাৰ পৰা আমি দেখিলোঁ যে একেটা কোণ আমি যিহেতু পাইছোঁ যে ছাইন স্কোৱাৰ থিটা প্লাছ কোৱাৰ থ্ৰিটা ইজ ইকুৱেল ওৱান যদি মই পাইছোঁ গতিকে ছাইন্স স্কোৱাৰ থ্ৰীটা মানে ইয়াত ছিক্সটি থ্ৰীগ্ৰী ইয়াত ছিক্সটি থ্ৰী ডিগ্ৰী গতিকে দুইটাৰ মান কিমান হ'ব আমি সূত্ৰ যিটো অভেদ পাইছোঁ তাৰমতে হ'ব ওৱান আৰু তেনেকৈ তলৰটোতো ছাইন্স স্কোৱাৰ ছেভেণ্টি থ্ৰী ডিগ্ৰী কছ স্কোৱাৰ ছেভেণ্টি থ্ৰী অৰ্থাৎ এটাকেটাই থ্ৰীটাৰ মানটো একেটাই তেনে ক্ষেত্ৰত তাৰ মানটো হ'ব ওৱান গতিকে আমি ওৱান বাই ওৱান পাতিম শেষত উত্তৰটো হ'ব ওৱান গতিকে আমি এইটো প্ৰশ্নৰ উত্তৰ তেনেদৰে কৰিব পাৰিম ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আমি গৈছোঁ পিছৰ প্ৰশ্নটো তোমালোকক দিয়া আছে শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে শুদ্ধ উত্তৰটো বাছি লোৱা তোমাৰ বাছনি যথা যথা সাব্যস্ত কৰিব লাগে যে কি কাৰণে শুদ্ধ হ'ল সেইটো বাছি উলিয়াব লাগে ইয়াৰ প্ৰথম প্ৰশ্নটো তোমালোকে দেখিছা নাইন ইণ্টু চিক্স স্কোৱাৰ আমি প্ৰথম সূত্ৰটো নাইন ইন্টু চেক্স স্কোৱাৰ এ মাইনাছ নাইন টেন স্কোৱাৰ এ এই দুয়োটাতে নটো কমন আহিব তেতিয়া ছেক্স স্কোৱাৰ ই মাইনাছ টেন স্কোৱাৰ এ হ'ব যিহেতু ছেক্স স্কোৱাৰ এ মাইনাছ টেন স্কোৱাৰ ই মানে ওৱান গতিকে নাইন ইণ্টু ওৱান ইজ ইকুৱেল নাইন হ'ব গতিকে ইয়াৰ এন্সাৰটো হ'ব বি টু গতিকে আমি ইয়াৰ এন্সাৰ লিখিব পাৰিম বি টো তাৰপিছত আমি দুই নম্বৰ প্ৰশ্নটো চাওঁ এনেকুৱা প্ৰশ্নবিলাক সাধাৰণতে আমাৰ যি অবজেক্টিভ টাইপৰ কুৱেশ্যন আহে বা সৰু সৰু এনেকুৱা কুৱেশ্যন চাৰিটা অপশ্যন থকা যিটো উত্তৰ থকা যিটো প্ৰশ্ন আহে তেনেকুৱাবিলাকত এনেকুৱা প্ৰশ্নবিলাক সাধাৰণতে দিয়ে দুই নম্বৰ প্ৰশ্নটোত আমি দেখিছোঁ যে ওৱান প্লাছ টেন থিটা প্লাছ একা ওৱান প্লাছ কট থিটা মাইনাছ কিতা এইটো অকণমান আমি কৰিব লাগিব যিহেতু আমি কটক এইটো মানটো কৈ দিব নোৱাৰোঁ কোনটো হ'ব গতিকে আমি প্ৰথম কৰি চাওঁ কৰি চাইহে তাৰ উত্তৰটো আমি ক'ব পাৰিম কোনটো হ'ব আমি ইয়াক ভাঙি দিলোঁ ওৱান মাইনাছ চেক থিটা যিহেতু আমি জানো ওৱান বাই কষ্ট থিটা আৰু টেন থিটাৰ মান যিহেতু জানো আমি কছ চাইন থিটা বাই কচ তিতা যেনে কথ থিটাৰ মানটো কচ থিটা বাই চাইন থিটা আৰু কচেক ঠিতাপানটো হ'ল ওৱান বাই চাইন তিতা প্ৰথম আমি চাইন আৰু কচলে এই অনুপাতবিলাক ভাঙি দিছোঁ ইয়াৰ পিছতে সাধাৰণ ভগ্নাংশ সৰল ইয়াৰ তলত এ ওৱান আছে গতিকে ওৱান কচে কচ এ আৰু কচ এ লখাগু হ'ব কচ এ এতিয়া ওৱান এৰে কচ এখন গৈলে আপুনি ওপৰতো যিহেতু তোমালোকে সৰল কৰা এইটো জানিবা কচ এ ইনটু ওৱান প্লাছ চাইনেই হ'ব আৰু ইয়াতো তেনেদৰে চাইনেই হ'ব আৰু ওপৰত থাকিব এই ওৱানটোৰ কাৰণে ইয়াত মাইনাছ ওৱান হ'ব বাকীখিনি একেটাই হ'ব এতিয়া আমি যদি কচ এ ইন টু চাইনে পূৰণ কৰিলে কচ এ ইন টু চাইনেই হ'ল আৰু ওপৰ আশীকেইটা পূৰণ কৰিলে ওপৰ আশীকেইটা পূৰণ হ'ল এতিয়া আমি যদি চাওঁ ইয়াত দেখিম যে ইয়াত এটা সূত্ৰত পৰি আছে তোমালোকে দেখিছা চাইনে প্লাছ ক্ৰচে প্লাছ মাইনাছ ওৱান চাইনে প্লাছ কচ এ প্লাছ ওৱান গতিকে ইয়াত আমি চাইন এ প্লাছ কচ এক যদি এ বুলি ধৰি লওঁ এ প্লাছ ওৱানটোক যদি বি বুলি ধৰি লওঁ এ প্লাছ বি আৰু এ মাইনাছ বি তাৰ সূত্ৰটো হ'ব এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ গতিকে আমি সেই সূত্ৰমতে এ মানে হ'ল চাইন এ প্লাছ চাইন এ প্লাছ কচ এ হোল স্কোৱাৰ মাইনাছ ওৱান হোল স্কোৱাৰ আমি তেনেকৈ পাতিলোঁ তাৰপিছতে আমি ছাইন্স ইয়াৰ সূত্ৰ ভাঙি চাওঁ যিহেতু এইটো দ্বীপদ ৰাখিৰ বৰ্গ চাই কচ এ প্লাছ চাইনে হো স্কোৱাৰ গতিকে ক স্কোৱাৰ এ স্কোৱাৰ এ প্লাছ বি হো স্কোৱাৰ সমান এ স্কোৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ গতিকে সেই সূত্ৰটো আমি ভাঙি দিছোঁ ক স্কোৱাৰ এ চাইন স্কোৱাৰ এ টুৱাইছ চাইন এ কচ এ আৰু মাইনাছ ওৱানক হো স্কোৱাৰ কৰিলে মাইনাছ ওৱান হ'ল তলৰকেইটাত চাইনে কচ এ পূৰণ কৰিলে চাইনেই কচ এ থাকিলে এতিয়া ইয়াৰ মান আমি চাওঁ কস্কোৱাৰ এ চাইন স্কোৱাৰ এ আমি যিহেতু সূত্ৰমতে পাইছোঁ তাৰ মানটো হ'ব ওৱান আৰু টাইজ চাইনে কচ এ থাকিলে আৰু মাইনাছ ওৱান থাকিলে এইটো নিশ্চয় বুজি পাইছা ইয়াৰ পিছত যিহেতু মাইনাছ ওৱান এই মাইনাছ ওৱানে প্লাছ ওৱানে কটা পাতি গ'ল গতিকে ওপৰত থাকিলে টুৱাইচ চাইন এ কচ এ ডিভাইডেড বাই চাইনে কচ এ এতিয়া আমাক আমি দেখিলোঁ যে এই চাইন এ চাইনে কচে চাইনে কচে কি হ'ব এইকেইটা কেতন যাব গতিকে তাৰমানটো থাকিব শেষত টু গতিকে ইয়াৰ উত্তৰটো আমাক যিহেতু সুধিছিলে ইয়াৰ উত্তৰটো কোনটো হ'ব উত্তৰটো হ'ব টু অৰ্থাৎ চি টু গতিকে আমি এইটো প্ৰশ্ন এনেকৈ কৰি পেলাইহে উত্তৰ দিব পাৰিম গতিকে এইটো প্ৰশ্ন আমি এনেকৈ কৰিব পাৰিম এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ল নাইন অৰ্থাৎ বি টু আৰু দুই নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ল চি টু অৰ্থাৎ দুই তাৰ পিছৰ প্ৰশ্নটো যদি আমি চাওঁ তাৰ পিছত তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে ছে কে ক্লাছ টেন এ ইণ্টু ওৱান মাইনাছ টেন এ তাৰমান চাৰিটা অপশ্যন দিছে কে চাইনে চাইনে কচেকে আৰু এইটো ইয়াত প্ৰশ্নটো নাহিলে বাৰু মই এইটো তথাপি আমি কৰি চাওঁ কোনটো হয় আমি যিটো দিয়া আছে সেইটো আমি প্ৰথম সৰল কৰি চাওঁ ছে কে প্লাছ টেন এ ইনটো ওৱান মাইনাছ চাইন এ আমি চে কেটোক ভাঙি দিলোঁ যিহেতু চে কে মানে হ'ল চেকে মানে হ'ল ওৱান বাই ক আৰু টেনে মানে হ'ল চাইন বাই ক আৰু এইটো ওৱান মাইনাছ চাইনে একেই থাকিলে এতিয়া ক চে আৰু কথাটো কিয় একে সৰ্ববিশিষ্ট হ'লে উপৰকেইটা আমি যোগে কৰিব লাগিব ওৱান প্লাছ চাইনেই হ'ব তাৰ লগত ওৱান মাইনাছ চাইনেই পূৰণ আছে এতিয়া পূৰণ কৰাৰ পিছত যিহেতু এইটো সূত্ৰত পৰি আছে ওৱান প্লাছ চাইনে ওৱান মাইনাছ চাইনে অৰ্থাৎ এ প্লাছ বি এ মাইনাছ বি গতিকে তাক আমি এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সোঁতত লিখিব পাৰিম এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সোঁত অৰ্থাৎ ওৱান স্কোৱাৰ ওৱানক স্কোৱাৰ কৰিব লাগিব মাইনাছ চাইনক হোল স্কোৱাৰ কৰিব লাগিব গতিকে ওৱানক স্কোৱাৰ কৰিলোঁ মাইনাছ চাইনক হোল স্কোৱাৰ কৰিলোঁ ওৱান ওৱানক স্কোৱাৰ কৰিলে ওৱানেই হ'ল গতিকে ওৱান মাইনাছ ছাইন স্কোৱাৰ ওৱান মাইনাছ চাইন স্কোৱাৰ থিটা বা এ সমান হ'ব কস্কোৱাৰ এ এইটো আমি যিহেতু সূত্ৰত পাইছোঁ গতিকে তাৰ আমি লিখি পেলোঁ কস্কোৱাৰ এ এইটো কিয় হ'ল তোমালোকে নিশ্চয় জানা অবেদাৱলী আমি যে ছাইন্স স্কোৱাৰ প্লাছ কস্কোৱাৰ ইজগল ওৱান তাৰ পৰা এতিয়া কস্কোৱাৰ এ মানে হ'ল কচ এ ইনটো কচ এ কস্কোৱাৰ এ মানে হ'ল কছ এ ইন টু কচ এ তলত এটা কচ এ আছে গতিকে ইয়াৰ এটা কচে ইয়াৰ এটা কচে কথা যাব শেষত উত্তৰটো থাকিব কছ এ গতিকে আমি এইটো প্ৰশ্নৰ উত্তৰটো হ'ব কছ এ অৰ্থাৎ ইয়াৰ উত্তৰটো কিমান নম্বৰটো হ'ব তিনি নম্বৰটো চি এ ডিটো ইয়াৰ উত্তৰটো হ'ব উত্তৰটো আমি লিখিব লাগিব ডি গতিকে উত্তৰ হ'ব ডি তাৰ পিছৰ প্ৰশ্নটোত চাৰি নম্বৰ প্ৰশ্নটো আমি ইচ্ছা দি চাওঁ ওৱান প্লাছ টেন স্কোৱাৰ এ ডিভাইডেড বাই ওৱান প্লাছ কচ স্কোৱাৰ এ তাৰমানে চাৰিটাৰ ভিতৰত চেক্স স্কোৱাৰ এ মাইনাছ ওৱান কচ স্কোৱাৰ এ আৰু টেন স্কোৱাৰ এ তাৰ কোনটো হ'ব পাৰে আমি পৰীক্ষা কৰি চাব লাগে তাকো আমি যদি কৰি চাওঁ তেতিয়া ওৱান প্লাছ কচ স্কোৱাৰ এ মানে ওৱান প্লাছ টেন স্কোৱাৰ এই মানে আমি এটা সূত্ৰ জানো ওৱান প্লাছ টেন স্কোৱাৰী মানে হ'ল চেক্স কোৱাৰি আৰু ওৱান প্লাছ কোৱাৰি মানে হ'ল কচেক্স কোৱাৰি এতিয়া চেকটোক আমি যিহেতু জানো চেক ইজিকেল ওৱান বাই চেক ই ইজিকেল ওৱান বাই ওৱান বাই কচ এ গতিকে আমি ইয়াক ভাঙি দিলোঁ চেক্স কোৱাৰিলে ওৱান বাই কচেক্স স্কোৱাৰ হ'ল আৰু কচেকক ভাঙি দিলে ওৱান বাই ছাইন স্কোৱাৰ হ'ল এতিয়া এতিয়া কি হ'ব এই কছ কছকোৱাৰ এইটো তললৈ আহিব আৰু এই চাইন্স এইটো যিহেতু তলত আছে সি ওপৰলৈ যাব গতিকে চাইন্স স্কোৱাৰ এইটো ওপৰলৈ গ'ল কছ স্কোৱাৰ এইটো তলত আহিলে গতিকে আমি ছাইন্স স্কোৱাৰ এইবাৰ কছ স্কোৱাৰ এ লিখিব পাৰিম গতিকে তাৰমানটো হ'ব টেন স্কোৱাৰ এ গতিকে এইটো এইটো উত্তৰ আমি এনেদৰে দিব পাৰিম ইয়াৰ উত্তৰটো তেতিয়াহ'লে আমি কিমান নম্বৰ লিখিব পাৰিম যে ইয়াত টেন স্কোৱাৰ এ জিত আছে গতিকে উত্তৰটো হ'ব ডি ইয়াৰ উত্তৰটো ডি হ'ব গতিকে উত্তৰটো হ'ব উত্তৰ ডি এতিয়া এইকাৰণেই আমি এইটো যুক্তি সহায়কাৰে দেখুৱাব লাগে যে কি কাৰণে হয় উত্তৰটো আমি ক'ব লাগে ইয়াৰ পিছত পাঁচ নম্বৰ প্ৰশ্নটো আমি গৈছোঁ পাঁচ নম্বৰ প্ৰশ্নটো পাঁচ নম্বৰ প্ৰশ্নবিলাক সাধাৰণতে যিবিলাক আছে তলৰ অভেদকেইটাৰ প্ৰমাণ কৰা যদিহে ইয়াত কোনবিলাক সুক্ষ্মকুণ অভেদকেইটা সংজ্ঞাবদ্ধ হয় অৰ্থাৎ এই অভেদসমূহ প্ৰতিপন্ন কৰিবলৈ যাওঁতে থিয়াৰ ক্ষেত্ৰত সূক্ষ্মকুণ হ'ব লাগিব আৰু সংজ্ঞাবদ্ধ হ'ব লাগিব যে আমি এই অভেদসমূহ প্ৰতিপন্ন কৰিবলৈ যাওঁতে তোমালোকে যিখিনি অভেদৰ নিয়ম পাইছিলা বা টিকন'মেটিক যিবিলাক অনুপাতৰ ধৰ্ম পাইছিলা বা সূত্ৰ পাইছিলা সেই গোটেই সূত্ৰবিলাক ইয়াত ব্যৱহাৰ কৰিব লাগিব যে কোনটো সূত্ৰত কোনটো অংগত আমি কোনটো ব্যৱহাৰ কৰিম তোমালোকে উত্তৰটো অৰ্থাৎ প্ৰমাণ যিহেতু কৰিব লাগে প্ৰমাণসমূহ দিয়াৰ ওপৰত নিৰ্ভৰ কৰিব লেফ্ট হেণ্ড ছাইডত কি দিয়া থাকে আৰু ৰাইট হেণ্ড ছাইডত কি দিয়া থাকে যিহেতু এই প্ৰমাণটোত আমাক ৰাইট হেণ্ড ছাইডত প্ৰমাণ কৰিব লাগে কচ কছৰ লগত সম্পৰ্কিত এটা ৰাশি গতিকে গতিকে লেফ্ট হেণ্ড ছাইডত যিহেতু কচেক আৰু কট আছে গতিকে কট বা কচেকক আমি ছাইন বা কচলৈ ভাঙিলেহে আমি কচৰ ৰূপটো পাম গতিকে সেইকাৰণে আমি তাক তেনেকুৱা ৰূপলৈ ভাঙিব লাগিব গতিকে আমি তেনেকৈ ভাঙিছোঁ কছেক মাইনাছ কট থ্ৰীটা হোজ কোৱাৰ আমি প্ৰথম হোজ কোৱাৰ কৰি দিয়া নাই এতিয়া কছেকটোক ভাঙি দিছোঁ ওৱান বাই চাইন আৰু কটটোক ভাঙি দিছোঁ কচ বাই চাইন আৰু দুয়োটাকে পিছত হো স্কোৱাৰ কৰিছোঁ এতিয়া ইয়াত লহাগুলৈ আমি সৰল যদি কৰোঁ ছাইন আৰু ছাইনৰ লহাগু ছাইন এই হো স্কোৱাৰটোৱে ইয়াত ছাইন স্কোৱাৰ হ'ল আৰু ইয়াত যদি কৰোঁ ওৱান মাইনাছ কচ থিটা হোল স্কোৱাৰ হ'ব যিহেতু একে সৰহ গোটেই উপৰকেইটা যোগ থাকিলে যোগ বিয়োগ থাকিলে বিয়োগ গতিকে আমি এনেকৈ প্ৰথমটো মানটো উলিয়াই ল'লোঁ প্ৰথম ষাৰীটো নিশ্চয় বুজি পাইছে এইটো এইটো আমি সৰল কৰিলোঁ চাইন চাইন লহাগু চাইন আৰু এই সৰহটোৱে লহাগুটো সৰল এইটো তোমালোকে বুজি পাবা কাৰণ এইবিলাক এনেকুৱাকৈ বহুত অংগ কৰা হৈছে গতিকে এইটো হ'ব ওৱান মাইনাছ ক স্কোৱাৰ এ ৱান মাইনাছ কষ্টিটা হো স্কোৱাৰ আৰু ছাইন স্কোৱাৰ এ এতিয়া ওৱান মাইনাছ কষ্টিটা হো স্কোৱাৰ আমি যদি মনত পেলাওঁ এ স্কোৱাৰ তাৰ মানটো মানে কি এ পূৰণ এ দুটাই পূৰণ এতিয়া ওৱান মাইনাছ কচ থিটা হোল স্কোৱাৰ মানে হ'ল ওৱান মাইনাছ কচ থিটা ইন্টু ওৱান মাইনাছ কছ থিটা যেনেকৈ ই স্কোৱাৰ সমান এই পূৰণ এ এতিয়া তলৰ ৰাখিটোত আমি যদি চাওঁ ছাইন স্কোৱাৰ তলৰ ৰাখিটোত যদি আমি চাওঁ ছাইন স্কোৱাৰ ছাইন্স স্কোৱাৰ মানে হ'ব ওৱান মাইনাছ এইখিনি ভুল হ'ল ছাইন্স স্কোৱাৰ মানে হ'ব ওৱান মাইনাছ কছ স্কোৱাৰ থিটা এতিয়া ওৱান মাইনাছ ক্ৰছ স্কোৱাৰ থিটা তাক আমি এনেকৈ লিখিব পাৰোঁ ওৱান স্কোৱাৰ মাইনাছ কছ থিটা হোল স্কোৱাৰ অৰ্থাৎ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ তাকে আমি লিখিব পাৰোঁ এ প্লাছ বি ইণ্টু এ মাইনাছ বি আমি এনেকৈ লিখিব পাৰিম এতিয়া আমি তেনেকৈয়ে লিখি দিছোঁ এইটো এইটো লিখাটো অকণমান ভুল হ'ল তথাপি আমি লিখি দিছোঁ এইটো লিখিব লাগিব ওৱান প্লাছ কছ থিটা ওৱান মাইনাছ কছ থিটা এতিয়া ওপৰত যিহেতু ওৱান মাইনাছ কছ থিটা আছে তলতো ওৱান মাইনাছ কছ তিতা আছে কটা কটি যাব তেতিয়া ওপৰত ওৱান মাইনাছ কছ থাকিলে আৰু তলত থাকিব ওৱান প্লাছ কচ গতিকে এইটোৱে আমাক ৰাইট হেণ্ড ছাইডত মন কৰিবলৈ দিছিলে ৰাইট হেণ্ড চাইডত আমি সেইটোকে মন কৰিবলৈ দিছিলে ওৱান মাইনাছ কছ থিটা ডিভাইডেড বাই ওৱান প্লাছ কছ তিতা গতিকে এইটো আমি প্ৰমাণ কৰা হৈ গৈছে গতিকে আমি অভেদসমূহ প্ৰতিপন্ন এনেকৈ কৰিব পাৰিম ইকুৱেল ৰাইট হেণ্ড চাইড প্ৰভ